অবশেষত রাজ্যত করোনা আক্রান্তর সংখ্যায় 1 লাখর সীমা পার করলে। এই পর্যন্ত অসমত করোনা আক্রান্তর সংখ্যা 1,01,367 জন। 5টা মাহৰ ভিতৰতে ৰাজ্যত আক্ৰান্তৰ সংখ্যাই পাৰ কৰিলে 1 লাখৰ সীমা। কেৱল আগষ্ট মাহতেই ৰাজ্যত কৰোনাত আক্ৰান্ত হৈছে 61,098 জন। 31 মাৰ্চত ৰাজ্যত প্ৰথমজন লোক কৰোনাত আক্ৰান্ত হোৱাৰ পিছতে এই 5 মাহতেই এনেদৰে বিপদজনকভাৱে বৃদ্ধি হ'ল আক্ৰান্তৰ সংখ্যা। গুৱাহাটী মহানগৰীত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে 26,753 জন আৰু গুৱাহাটীৰ এই পৰিসংখ্যাৰে আক্ৰান্তৰ তালিকাৰ শীৰ্ষত কামৰূপ মহানগৰ জিলা, আক্ৰান্ত তালিকাৰ দ্বিতীয়ত ডিব্ৰুগড় জিলা। ডিব্ৰুগড়ত এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে 7,195 জন। আক্ৰান্তৰ তালিকাৰ তৃতীয়ত কাছাৰ জিলা, 5,988 জন লোক এই পৰ্যন্ত কৰোনাত আক্ৰান্ত হৈছে কাছাৰ জিলাত। আক্ৰান্তৰ তালিকাৰ চতুৰ্থ স্থানত আছে নগাঁও জিলা, নগাঁও জিলাত আক্ৰান্তৰ সংখ্যা 5,167 জন। আৰু 4,943 জন আক্ৰান্তৰ পৰিসংখ্যাৰে আক্ৰান্তৰ তালিকাৰ পঞ্চম স্থানত আছে যোৰহাট জিলা। এফালে কৰোনাৰ সংহাৰী ৰূপ আৰু আনফালে নীতি নিয়ম নমনা একাংশ লোক। নিপিন্ধে মাস্ক, নাৰাখে সামাজিক দূৰত্ব। কৰোনাৰ এই সংহাৰী সময়তো এতিয়াও এনেদৰে জুম বান্ধি আড্ডা দিয়াত ব্যস্ত একাংশ লোক। সেয়েহে ৰাজ্য চৰকাৰে এতিয়া পুনৰবাৰ লকডাউন দিয়াৰ চিন্তা চৰ্চা কৰিছে। যদি ৰাইজে মাস্ক নিপিন্ধে, সংখ্যা বাঢ়ি গৈ থাকে, অসম চৰকাৰে আকৌ লকডাউন দিবলৈ বাধ্য হ'ব পাৰে। মই তেনেকুৱা এটা পৰিস্থিতি অহাটো মই নিবিচাৰোঁ, কিন্তু ৰাইজ যদি কেয়াৰফুল নহয় আৰু যদি আমাৰ সংখ্যাটো কমি নাযায় তেতিয়াহ'লে আমি হয়তো আনপ্লিজেণ্ট এটা কৰিবলগীয়া হ'ব পাৰে। উইকেণ্ড লকডাউনত এয়া গুৱাহাটী মহানগৰীৰ আজিৰ দৃশ্য। কি আঠগাঁও, কি গণেশগুৰি, কি গড়চুক, সকলোতে খুলিছে দোকান পোহাৰ। উইকেণ্ড লকডাউনৰ শনিবাৰৰ দিনা কেৱল চৰকাৰী কাৰ্যালয় আৰু বেংক খোলা ৰাখিবলৈহে ৰাজ্য চৰকাৰে নিৰ্দেশ জাৰি কৰিছিল। কিন্তু শনিবাৰৰ পুৱাৰে পৰা এনেদৰে মহানগৰীৰ বিভিন্ন প্ৰান্তত বহিল দোকান পোহাৰ। বজাৰলৈ ওলাই আহিল বহু লোক, মাস্ক নিপিন্ধাকৈ, সামাজিক দূৰত্ব মানি নচলি। এনেদৰে উইকেণ্ড লকডাউনত এয়া গুৱাহাটী মহানগৰীৰ একাংশ নাগৰিকৰ দায়িত্ব জ্ঞানহীন কাণ্ড। আৰু এইসকল লোকৰ বাবে এনেদৰে বিপদজনক হৈ পৰিছে মহানগৰীৰ জীৱন। আমি নিজে ছ'চিয়েল ডিষ্টেন্সটো মানি চলাটো দৰকাৰ। মানুহ এইটো মানি নচলে আৰু, নীতি নিয়মবোৰ মনা নাই, মানুহ মানাই নাই, একদম একচুৱেলি মানা নাই। ইয়াতে নহয়, অসমৰ অল ইণ্ডিয়াতে মানা নাই। ওপৰতে মানে কি দেখাই আৰু লকডাউন, কিন্তু সব বস্তুই মানে অপেনলি আছে আৰু, মানি চলিব লাগে। ইয়াত দেখিছোঁ যে মানুহ বজাৰ বহিছে, আজি উইকেণ্ড লকডাউন, বজাৰ বহিছে, মানুহে মাস্ক পিন্ধা নাই, গাত গা লাগি পেলাই বহিছে, কি কৰিম? এইটোৱে আৰু, মানি চলিব লাগে, ডিষ্টেঞ্চটো মানি চলিব লাগে, কাৰণ বেমাৰ আজাৰটো বাঢ়িয়ে আছে, কাৰণ এইটো আমাৰ ৰাইজে নামানা হৈছে। এইটো মানি নচলিলে লকডাউন দিবই, উপায় নাই আৰু, মানুহবিলাকে অলপ মাস্ক চাস্ক লগাই নিজে সুবিধা হ'ব লাগে আৰু। কিন্তু এইসকল লোকক কোনে বুজাব? বিনা কামত কেৱল চকত বা বজাৰত আড্ডা দিবলৈকে এনেদৰে ওলাই আহিছে এইসকল। সামাজিক দূৰত্ব নামানি, মাস্ক পৰিধান নকৰাকৈ এনেদৰে এওঁলোকে মহানগৰীত বৃদ্ধি কৰিছে বিপদ। মাস্ক পৰিধান কৰাই হওক বা সামাজিক যি ব্যৱধান বা যি ছ'চিয়েল ডিষ্টেঞ্চিং, সেইসমূহ নমনাৰ কাৰণে পুনৰবাৰ মুখ্য সচিবে যি ঘোষণা কৰিছে, সেই ঘোষণা আচলতে এতিয়া ৰাইজৰ মাজতো যথেষ্ট প্ৰভাৱ বিস্তাৰ কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।